Hello guys, good morning. এতিয়া শুই উঠিলোঁ, ৰাতিপুৱা হ'ল, মুখ হাত ধুলোঁ, এতিয়া কাঁহী বাতি ধুম। বইল শাকটো পাতি দিলোঁ, এতিয়া ভাজি শাক বা জবৰা শাক কিবা এটা লাগিবই ন, সেইটো কাৰণে এইটো কলমৌ আৰু আলু ভাজি কৰিম। এইটো কলমৌ, এয়া আলুটো বখলাই ল'লোঁ, এতিয়া কাটি ল'ম। কাটি হৈ গৈছে আলুটো। কলমৌটো কাটি লৈছোঁ, ভাজি বনাম ভাবিছোঁ। চাইছোঁতো তেলেই নাই, পাহৰি গ'লোঁ তেল শেষ হ'ল বুলি। এতিয়া বনাই দিম আৰু কিবা এটা ব্যৱস্থা কৰি যেনে তেনে, সিজিলেই হ'ল আৰু। পাহৰি অলপ দিমাগত অহাই নাই সেইকাৰণে, তেল আছে না নাই না বুলি। ভাত চব্জি সিজি পাৰিলে, এতিয়া পানী ফিল্টাৰ কৰি লওঁ। খালি কলহ কলহটো এটি পাতি দিছোঁ, এইটো ফিল্টাৰটো বালি ফিল্টাৰ। পানী ঢালি দিছোঁ, এতিয়া কলহটো ভৰ্তি হৈ যাব। দোকান যাম গা ধুবলৈ কাৰণে, গা ধুই আহিম, তাৰ পাছতকে চাব। হৈ গৈছোঁ মই ৰেডি, এতিয়া দোকান যাব, চলো। দোকান গৈ আছোঁ, দোকান যাম। ইমান দিন দোকান যোৱা নাই, সোমবাৰ পৰা যোৱা নাই, আজি বৃহস্পতিবাৰ, আজি গৈ আছোঁ দোকান। গৈ আছোঁ বাৰীৰ মাজত ইমান মহ কামোৰে নহয়। ৰাতিপুৱা মন্দিৰ ভাত দিব গ'লে মানে মচৰবিলাক গোটেই খেদাই গৈছে যেনেকাকে। মানুহ মাছ বিক্ৰী কৰি পৰিছে। চাহ জহাই মিক্স অকলে মটন খাই আছে, লুকাই মই খুজিলোঁ, এটা অকলে দিছে, আকৌ নিদিয়ে বোলে। এইটো ওলাই গ'লোঁ গাঁও, দেখিছে ইমান ধুনীয়া লাগিছে। তো স্কুল অংগনবাদী
আহিছে যে 2-3জন মান থাইলেণ্ডৰ পৰা চাগে। এটা চাওক আমাৰ মন্দিৰৰ ৱাল এটা বনাই থৈছে ড্ৰাইগন। এইটো চাওক ইমান ধুনীয়া ধুনীয়া পেইণ্টিং কৰি থৈছে। চাব পাৰে এইটো উঙুলি মালা ভগৱানৰ উঙুলি কাটিব যাওঁতে। আহিছে দুটা গাড়ী। এইটো আমাৰ নামফাকে মন্দিৰ। দুটা দোকান খুলিলে, মই এটা খুলিম। বহি আছে দোকান। হা আপোনাকে তুলিছোঁ, দেখি পাবি। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবি। কাম নাই কাৰণে কৰি ফুৰিছোঁ, আকৌ কাম থাকিলে কোনে কৰিব। এইটোনো নুখুলে। এইটো 4 নম্বৰটো মোৰ। এইটো হৈছে মোৰ দোকান, একোবি নাই, খালী খালী। সেইটোকে বহি থাকোঁ সদায়। এইফালে চাচোন খুলি থৈ দিছে মনটো কালি। ভগৱান চাচোন, কালি জহাই মিক্স বহিব আছিলে, এইটো খুলি থৈ দিছে। এইটোনো নিগুনি নোসোমাবৰ কাৰণে লগাইছোঁ, আকৌ সি খুলি থৈ দিছে। কি লাভটো হয় লগোৱা নলগোৱা। দোকানটোত ঝাৰু লগাই লওঁ। চাব পাৰে থৈ ল'লোঁ মেখেলাবোৰ এনেকুৱাকৈ। আধা বাকচতে থাকিব, ৰেকত নলিয়াওঁ। এইটো চাওক, তাৰফাকে বোৱাৰী পুতলা, ট্ৰেডিশ্যনেল পুতলা। হৈ গ'ল কাপোৰ লগাই হৈ গ'ল। এতিয়া মই বহি আছোঁ দোকানত। এইবিলাক ফেন চলাই লৈছোঁ, অকলে অকলে বহি আছোঁ।